গরু বিহুত গরুক গা ধুৱাই আৰু ধূনা দিয়ে। আৰু এই বিহুক সাত বিহু বুলিও কোৱা হয়। আৰু এই সাত দিনটো হ'ল গৰু বিহু, মানুহ বিহু, গোসাঁই বিহু, তাঁতৰ বিহু, নাঙলৰ বিহু, চেনেহী বিহু আৰু চেৰা বিহু। চেৰা বিহুৰ বহাগ বিহুৰ সামৰা হয়। আৰু এই বিহু ৰঙালী বিহু বুলি কোৱা হয়। এই বিহুৰ আন এটা বিশেষত হ'ল হুঁচৰি গোৱাটো। ল'ৰা ছোৱালী আৰু ডেকা গাভৰুৱে দল বান্ধি ঘৰে ঘৰে হুঁচৰি গায় হুঁচৰি গায়। শেষত এফাকি বিহু নামেৰে বিহু সামৰিলোঁ। চতে গৈ গৈ বহাগে পালেহি, ঐ ফুলিলে ভেবেলি লতা, কৈ থাকোঁ মানে উৰকে নপয়।